চুৰ নহয়, ডকাইত নহয়, দালাল নহয়, দগাবাজু নহয়, সি কোনো গুণ্ডাও নহয়, সি কোনো মাফিয়াও নহয়, সি এজন সাংবাদিক, ৰাস্তাই ঘাটে গুণ্ডাগিৰি কৰি ফুৰা এজন যোগ্যতাবিহীন সাংবাদিক। বন্ধুসকল, বৰ্তমান সময়ত অসমত ৱেব পৰ্টেল, এই নিউজ পৰ্টেল এইসমূহৰ অভাৱ নাই। প্ৰত্যেকেই নিজৰ নিজৰ ঘৰত এটা এটা নিউজ পৰ্টেল খুলি লৈছে, বেয়া পাই লাভ নাই, সঁচা কথা। কিন্তু এই নিউজ পৰ্টেলসমূহৰ কিছুমান নিউজ পৰ্টেল এনেকুৱা আছে যিবোৰত যোগ্যতাবিহীন কিছুমান মানুহক এনেই সাংবাদিকতা হিচাপে কাম কৰিবলৈ সুযোগ দিছে। বন্ধুসকল, 23 জুলাইৰ কথা, দিনৰ ঠিক 2:30 বজাত দয়াময় দাস নামৰ এজন টেম্পু চালকে তেখেতৰ কেইটামান ভাড়া লৈ বৰপেটা প্ৰেছ ক্লাবৰ ওচৰতে গৈ আছিল। কোনোবা এটা ঠাইত তেখেতে সেই টেম্পুখন ৰখাই আৰু তেখেতৰ টেম্পুৰ পৰা সেই মহিলা পেছেঞ্জাৰ কেইগৰাকীক নমায়। মহিলা পেছেঞ্জাৰ কেইগৰাকীক নমাই থাকোঁতে পিছফালৰ পৰা এজন মানুহ যায়। মানুহজনে কি কৰে, স্কুটি লৈ যায় আৰু তেখেতে হৰণ বজাই থাকে যে আপুনি আঁতৰি দিয়ক, মই যাব লাগে, আপুনি আঁতৰি দিয়ক, মই যাব লাগে, উৎপাত কৰে। টেম্পু চালকজনে কয় যে দাদা ৰখিব, মাইকী মানুহ আছে, তেওঁলোকে নামি আছে, খৰধৰ নকৰিব, তাৰ পাছত মই আঁতৰি দিম, আপুনি গুচি যাব। তেতিয়া সেই স্কুটিখনত থকা ব্যক্তিজনে উঠি আহি সেই মানুহজনৰ টেম্পুখনত ধুমধাম মাৰিব লগায়। টেম্পুখন ভঙাৰ বিভিন্ন চেষ্টা কৰে সেই স্কুটিত থকা ব্যক্তিজনে। তাৰ পাছত সিমানতে শান্ত নাথাকি সেই স্কুটিত থকা ব্যক্তিজনে সেই মানুহজনৰ, যিজন মানুহে টেম্পু চলাইছিলে, টেম্পু চালকজন, সেই দয়াময় ডাকজনৰ, তই কাৰ ওপৰত কথা কৈছ বুলি, তই মোক চিনি পাইছ নাই পোৱা, সেনেকৈ কিছুমান কথা কৈ তেখেতৰ মুখত বৰ বেয়াকৈ ঘোচা মাৰে। ফলত সেই টেম্পু চালকজনৰ দাঁত ভাগি ফহি পৰে। আপোনালোকে স্ক্ৰীণত দেখি আছে সেই দৃশ্য। আৰু তাৰ পাছত তাতেই গুণ্ডাগিৰি কৰি সেই টেম্পু চালকজনক মাৰপিট কৰি সেই স্কুটিত অহা মানুহজন, সেই নিজৰ বাহনখন লৈ অহা মানুহজন বিন্দাছ আঁতৰি যায়। এতিয়া হয়তো আপোনাৰ প্ৰশ্ন মনত জাগিছে যে এই স্কুটিত অহা মানুহজন কোন আছিল। এই স্কুটিত অহা মানুহজন আছিল ঈশান নিউজ নামৰ এটা নিউজ পৰ্টেলৰ এজন সাংবাদিক, যাৰ নাম হিল্লুৰ জ্যোতি তালুকদাৰ। যিসকল মানুহে গুণ্ডা মাফিয়াৰ নিউজসমূহ কভাৰ কৰে, যিবোৰ মানুহে ক'ৰবাত দালাগিৰি কৰিছে তেওঁলোকৰ ওপৰত নিউজ কভাৰ কৰে, যিবিলাক মানুহে নিৰপেক্ষ হৈ সত্যৰ হকে মাত মাতি যায়, আৰু সেইবোৰ মানুহে ৰাস্তাৰ কাষত টেম্পু চালকৰ সৈতে মাৰপিট কৰে, এজন টেম্পু চালকক অকলশৰে পাই দাদাগিৰি কৰি মুখত ঘুচিয়াই দাঁত ভাঙি দিয়ে, এইবোৰ মানুহক আপোনালোকে কি বুলি ক'ব? এইবোৰ মানুহক আপোনালোকে কি বুলি ক'ব? এইবোৰ মানুহ বাৰু সাংবাদিক হোৱাৰ যোগ্যনে? এওঁলোকৰ যোগ্যতা আছেনে বাৰু সাংবাদিক হোৱাৰ? ইতিমধ্যে এখেতৰ ওপৰত সেই দয়াময় দাস নামৰ ব্যক্তিজনৰ পুত্ৰই বৰপেটা আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে। আৰক্ষীয়ে কেনেধৰণে ইয়াৰ ওপৰত এই গোচৰটো বিবেচনা কৰে সেয়া লক্ষণীয় হ'ব। কিন্তু এনেকৈ কিমান মাৰপিট চলিব, ইয়াৰ ওপৰত বাৰু কিবা বিচাৰ হ'বনে? বন্ধুসকল, আপোনালোকে কি ভাবে, আপোনালোকৰ মতামত কি আছে? এই হিল্লুল, হিল্লুল নে কি, হিল্লুল ন, শিলগুটি নে হিল্লুল, এই হিল্লুল নামৰ ব্যক্তিজনৰ ওপৰত আপোনালোকৰ ক'ব লগা কি আছে তলত এটা কমেণ্ট কৰি নিশ্চয় জনাই দিয়ক। কাৰণ এনেকুৱা অসভ্য অভদ্ৰ ব্যক্তিয়ে সাংবাদিকতাৰ দৰে এটা স্থান কেনেকৈ পাইছে, এইসমূহ কাম তেখেতে কিয় কৰিছে, ইয়াৰ পাছত সেই ঈশান নিউজ নামৰ ৱেব পৰ্টেলটোৱে এই ব্যক্তিজনৰ ওপৰত কেনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰাটো গুৰুত্বৰ বুলি ভাবে আপোনালোকে, সেইসমূহ তলত কমেণ্ট কৰি নিশ্চয় জনাই দিয়ক। এজন কৰ্ম কৰি খোৱা মানুহক এনেকৈ ৰাস্তাই ঘাটে যেতিয়া এই মানুহবোৰে দালাগিৰি কৰি মাৰপিট কৰে, এই বুকুখনে বহুত বেছি কষ্ট পায়। গতিকে অনুগ্ৰহ কৰি ক'লোঁ, এনেকুৱা কামবোৰ কেতিয়াও নকৰিব। আৰু এই ভণ্ড সাংবাদিকজনৰ ওপৰত আপোনালোকৰ ক'ব লগা কি আছে তলত এটা কমেণ্ট কৰি জনাই দিব। ধন্যবাদ।